কিমান জিঘাংসা হ'ব পাৰে এজন প্ৰেমিক। প্ৰেমিকাক 35 টুকুৰা কৰি ভৰাই থলে এটা ফ্ৰিজত। টিভিত চলা কোনো ক্ৰাইম পেট্ৰলৰ ঘটনা নহয়, এইখন ভাৰতত এজন হিংস্ৰ প্ৰেমিক, নাম আফতাব। ধুনীয়া মুখখনৰ আঁৰত এজন জিঘাংসা প্ৰেমিক। ইমানেই হিংস্ৰ প্ৰেমিকজন যে প্ৰেমিকাক 35 টুকুৰা কৰি ভৰাই থলে এটা ফ্ৰিজত, টুকুৰা টুকুৰ কৰি ভৰাই থলে ফ্ৰিজত। দেখাত ধুনীয়া প্ৰেমিকজনৰ হিংস্ৰতাৰ কাহিনী শুনিলে আপুনিও শিহৰিত হৈ উঠিব। প্ৰেমিকাৰ নাম শ্ৰদ্ধা। শ্ৰদ্ধা আৰু আফতাব আছিল ৰিলেশ্যনশ্বিপত। প্ৰেমৰ মাজত আহিল সংঘাত, সূত্ৰপাত হ'ল কাজিয়াৰ, তাৰ পাছতেই জঘন্য কাণ্ড। প্ৰেমিক আফতাবে মুখত সোপা দি ধৰিছিল শ্ৰদ্ধাক। উশাহ নিশাহ বন্ধ হৈ আফতাবৰ হাতত মৃত্যু হৈছিল প্ৰেমিকাৰ। শ্ৰদ্ধাৰ মৃত্যু হোৱা বুলি জানিব পাৰি ভয়ত কঁপি উঠিছিল আফতাব। এবাৰ ক্ৰাইম পেট্ৰলত দেখুওৱাৰ দৰে কৌশল অৱলম্বন কৰিলে প্ৰেমিক আফতাবে। শ্ৰদ্ধাৰ মৃতদেহ চোকা অস্ত্ৰৰে টুকুৰা টুকুৰ কৰি ভৰাই থলে এটা ফ্ৰিজত। 35 টুকুৰা কৰি পেলালে শ্ৰদ্ধাৰ নিথৰ দেহ। মুম্বাইৰ এটা কল চেণ্টাৰত শ্ৰদ্ধাৰ সৈতে চিনাকি হৈছিল হত্যাকাৰী আফতাব। তাৰ পিছতেই আফতাবৰ প্ৰেমত আৰম্ভ হৈছিল সংঘাত। সংঘাতৰ ভয়ানক পৰিণতিৰ ফলতেই 35 টুকুৰা কৰি পেলালে শ্ৰদ্ধাৰ দেহ। ঘটনাৰ স্থান দিল্লীৰ বহৰলী। ছমাহ পাছতেই ভয়ানক এই ঘটনাৰ তথ্য আহিছে পোহৰলৈ। দিল্লী আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী আফতাবক। আফতাবৰ সৈতে সপোন বাস্তৱ কৰাৰ পৰিকল্পনাৰে দিল্লীৰ পৰা পলাই আহিছিল শ্ৰদ্ধা। কিন্তু প্ৰেমেই যেন কাল হৈ পৰিল শ্ৰদ্ধাৰ জীৱনত। নিউজ টেক্স ৰিপৰ্ট, টাইম 8।